এই মুহূর্তত সকলো ছাত্র-ছাত্রীৰ বাবে আহিছে বিগ ব্রেকিং নিউজ পুনৰ আহিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ বিশেষ পৰীক্ষা আৰু এডমিশ্যন সম্পৰ্কত আহিছে গুৰুত্বপূৰ্ণ খবৰ লগতে স্কুল কলেজসমূহ সম্পূৰ্ণৰূপে কেতিয়াকৈ খোলা হ'ব প্ৰথম বৰ্ষৰ পাঠদান কেতিয়া আৰম্ভ হ'ব নৱম দশম শ্ৰেণীৰ পাঠদান কেতিয়াকৈ আৰম্ভ হ'ব কবিকেক আপোনালোকক জনাব বিচাৰিছোঁ আহক আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ আৰম্ভণিতে এটি অনুৰোধ যিসকল বন্ধু-বান্ধৱে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনাব বিচাৰিছো এক বিগ ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ বিশেষ পৰীক্ষা এই ক্ষেত্ৰত উল্লেখযোগ্য যে মেট্ৰিক পৰীক্ষাত অকৃতকাৰ্য হোৱা সৰ্বমুঠ 30,000 ছাত্ৰ-ছাত্ৰীৰ ভিতৰত 22,000 ছাত্ৰ-ছাত্ৰীয়ে অৱতীৰ্ণ হ'ব বিশেষ পৰীক্ষাত ইপিনে উচ্চতৰ মাধ্যমিকত সৰ্বমুঠ 2,500গৰাকী অনুতীৰ্ণ ছাত্ৰ-ছাত্ৰীৰ ভিতৰত 1,800গৰাকী ছাত্ৰ-ছাত্ৰীয়ে বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব এইবাৰ উচ্চতৰ মাধ্যমিক নামভৰ্তি সম্পৰ্কত আহিছে এক গুৰুত্বপূৰ্ণ খবৰ দৰ্পণৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীৰ পঞ্জীয়ন প্ৰক্ৰিয়া সমাপ্ত হৈছে 3.44 লাখ শিক্ষাৰ্থীয়ে পঞ্জীয়ন কৰিছে আৰু এই ক্ষেত্ৰত আহিছে এক গুৰুত্বপূৰ্ণ খবৰ আসনৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হৈছে নগাঁও ধুবুৰী বাক্সা আদি কৰি কেইবাখনো জিলাত আসনক লৈ সমস্যাৰ সৃষ্টি হৈছে এই ক্ষেত্ৰত উল্লেখযোগ্য যে 5 ছেপ্টেম্বৰত ছাত্ৰ-ছাত্ৰীৰ মেধাৰ তালিকা প্ৰকাশ কৰা হ'ব আৰু ইয়াৰ পিছতে লক্ষণীয় হ'ব কিমান সংখ্যক ছাত্ৰ-ছাত্ৰীয়ে এডমিশ্যন ল'ব পাৰে এইবাৰ জনাব বিচাৰিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব ৰাজ্যৰ শিক্ষানুষ্ঠানৰ পাঠদান এই ক্ষেত্ৰত উল্লেখযোগ্য যে উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতকোত্তৰ পৰ্যায়লৈ চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ হ'ব কিন্তু নৱম দশম আৰু প্ৰথম বৰ্ষৰ পাঠদান কেতিয়াকৈ আৰম্ভ হ'ব এই ক্ষেত্ৰত শেহতীয়াভাৱে লাভ কৰা খবৰ অনুসৰি আপোনালোকক জনাব বিচাৰো যে 15 ছেপ্টেম্বৰৰ পৰা সম্পূৰ্ণৰূপে আৰম্ভ হোৱাৰ সম্ভাৱনা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ